মৰমা ছাত্ৰত যিসকল ছাত্ৰৱী দুহেজাৰ একৈছ বৰ্ষত মেট্ৰিক ফাইনেল এক্সামত অনুষ্ঠিত হ'বলগীয়া আছে তেওঁলোকৰ বাবে আজিৰ টো পিডিঅ' বহুত গুৰুত্বপূৰ্ণ হয় চ' আজিৰ এইটো পিডিঅ'ৰ জৰিয়তে আমি আলোচনা কৰিম তোমালোকৰ অসমীয়া কিতাপৰ যিটো দ্বিতীয় অধ্যায় আছে যিটো দ্বিতীয় অধ্যায় আছে ইয়াত চোৱা জিকিৰ তেওঁৰ লিখক আছিলে আজান ফুকীৰ চ' এইটোৰ তৰফৰ পৰা আজি তোমালোকক মই কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ দেখা দিম যিকেইটা প্ৰশ্ন উত্তৰ তোমালোকক দেখাম সেইকেইটা দুহেজাৰ একৈছ বৰ্ষৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হ'লে সেইকেইটাৰ পৰা পৰীক্ষাত থাকিব চ' আৰু গতিকে তোমালোকে ভিডিঅ'টো স্ক্ৰীড় সম্পূৰ্ণ চাই থকা ছ' যিকেইটা কুৱেশ্যন আনচাৰ তোমালোকে দেখাম ইয়াত দেখাই দিয়া ইয়াত চোৱা বি এল জে বি এল জে বি এল জে যিটো নোটছ আছে বিদ্যালয় চ' এইটো নোটছৰ পৰা তোমালোকক এনচাৰকেইটা দেখাই দিম চ' তোমালোকে ভিডিঅ'টো স্ক্ৰীণ সম্পূৰ্ণ চাই থকা মই তোমালোকক দেখাই দি আছো ইয়াত চোৱা ইয়াত লিখা আছে বি এল জে জি কে আৰম্ভ আজান ফকীৰ ইয়াৰ পৰা যাম তোমালোকে ভালদৰে বুজিবলৈ চেষ্টা কৰিবা আৰু যিকেইটা তোমালোকক দেখাম সেইকেইটা ইম্পৰ্টেণ্ট বহুত ইম্পৰ্টেণ্ট দুহেজাৰ একৈছবছৰ কাৰণে ইয়াত চোৱা তোমালোকৰ প্ৰথম কুৱেশ্যনটো হৈছে আজান ফকীৰৰ প্ৰকৃতৰ নাম কি উত্তৰটো তোমাৰ আজান ফকীৰৰ প্ৰকৃতৰ নাম হ'ল চাহ মিলান তাৰপিছত শিকিবা তোমালোকে তাৰপিছৰ কুৱেশ্যনটো হৈছে আজান ফকীৰৰ আজান ফকীৰক আৰু কি নামেৰে জনা যায় বা আজান ফকীৰক কি নামেৰে জনা যায় উত্তৰটো তোমাৰ আজান ফকীৰক ছৈয়দ চাহ মিলান বা মিলান চাহ বুলি জনা যায় তাৰপিছত শিকিবা তোমালোকে ইয়াত চোৱা এই কুৱেশ্যনটো শিকিবা কুটাৰ ৰচুল লুকাই আছে মুমিনৰ আঁৰত এই ফাঁকিৰ কথাষাৰ কথাৰ ৰচুল আৰু মুমিন শব্দৰ অৰ্থ কি লিখা এই ফাঁকি কথাৰ ৰচুল আৰু মুমিন শব্দৰ অৰ্থটো লিখা ইয়াৰ উত্তৰটো হ'ব তোমাৰ ৰচুল শব্দৰ অৰ্থ হ'ল দূত বা পয়গম্বৰ আৰু মুমিন শব্দৰ অৰ্থ হ'ল বিশ্বাসী মুছলমান তাৰপিছত এইটো শিকিবা জিকিৰবোৰক কি গীত বুলি ক'ব পাৰি উত্তৰটো হ'ব তোমাৰ জিকিৰবোৰক আজান পিৰৰ নামৰ নামত প্ৰচলিত অসমৰ ইছলাম ধৰ্মী লোকসকলৰ প্ৰকৃতিয়ে সুৰে পোৱা স্থতিগীত বুলি ক'ব পাৰোঁ তাৰপিছত শিকিবা তোমালোকে ইয়াত চোৱা টোকা টোকা লিখা জিকিৰ বহুত ইম্পৰ্টেণ্ট হয়তো তোমাৰ পৰীক্ষাত আঁকিয়ে থাকে বহুত ইম্পৰ্টেণ্ট হয়তো তোমাৰ টোকা লিখিবলৈ আহিব পাৰে জিকিৰ আৰবী জিকিৰ শব্দৰ পৰা উৎপত্তি হোৱা জিকিৰ শব্দৰ অৰ্থখন স্মৰণ কৰা উল্লেখ কৰা স্থতিমূলক প্ৰাৰ্থনা বা স্থতিগীতৰ লগত জিকিৰবোৰক তুলনা কৰিব পাৰি জিকিৰসমূহ আজান পিৰৰ নামত প্ৰচলিত অসমীয়া স্থতিগীত ই অসমৰ ইছলাম ধৰ্মীসকলৰ ভকতীয়া সুৰেৰে পোৱা গীত চ' এইখিনি লিখিলে তোমালোকে দুই তিনি মাৰ্ক পাই যাবা চ' তাৰপিছত শিকিবা তোমালোকে মই তোমালোকে দেখাই দি আছো ইয়াত যোৱা পানীমৰে পিয়াসত অগ্নিমৰে জাৰত খুদাৰ ৰচুৰ লুকাই আছে মুমিনৰ আঁৰত কথা ফাঁকিত অন্তৰ্নিহিত ভাৱ বুজাই লিখা চ' ইয়াত চৰপ্ৰমত দিয়া আছে পানী খালে পিয়াস পলায় কিন্তু পানীয়ে নিজৰ ভিতৰত সোমাই থকা সেই গুণৰ কথা নাজানে জোৰ উত্তাপ শক্তি আছে কিন্তু জোৰে নিজৰ নিজৰ উত্তাপৰ কথা নাজানে ঠিক তেনেদৰে আমাৰ শৰীৰৰ মাজতেই ভগৱান বা আল্লাহ সোমাই আছে কিন্তু সেই কথা আমি নিজে গম নাপাওঁ চ' এইখিনি লিখিলে দুই মাক পাই যাবা চ' ইয়াত আৰু এটা কথা তোমালোকে উল্লেখ কৰিব পাৰা যে উক্ত কবিতাভাষি আমাৰ অসমীয়া পাঠ্যপুথিৰ সাহিত্য সভাহৰ অন্তৰ্গত জিকি আজান ফকিৰে লিখা জিকিৰ আৰু জাৰি নামৰ পাতৃৰ পৰা তুলি দিয়া হৈছে উক্ত কবিতাভাষি আমাৰ অসমীয়া পাঠ্যপুথি সাহিত্য সভাহৰ অন্তৰ্গত আজান ফকীৰ লিখা জিকিৰ আৰু জাৰি নামৰ পাত্ৰীৰ পৰা তুলি দিয়া হৈছে এইখিনি লিখি তাৰপিছতহে এইখিনি লিখিবা মই যিখিনি কৰোঁ এইখিনি লিখিলে তোমালোকে এক মাৰ্ক পাই যাবা তাতেই চ' সেইখিনি আৰু এইখিনি মিলাই লিখিলে তোমালোকে চাৰি মাৰ্ক পাই যাবা ছ' তাৰপিছত তোমালোকে শিকিবা মই তোমালোকে দেখাই দি আছো ইম্পৰ্টেণ্ট যিকেইটা কুৱেশ্যন আনচাৰ চ' ইয়াত চোৱা অতিৰিক্ত প্ৰশ্নৰ ইয়াৰ পৰা তোমালোকে শিকিবা জিকিৰ ৰচক্ষণ উত্তৰটো তোমাৰ আজান ফকীৰ তাৰপিছত শিকিবা এইটো জিকিৰ শব্দটো কি শব্দৰ শব্দৰ পৰা ওলাইছে আৰবি জিকৰ শব্দৰ পৰা জিকিৰ শব্দটো ওলাইছে তাৰপিছত যোৱা এইটো শিকিবা আজান ফকিৰে কাৰ কাৰণে নিজৰ চকু হেৰুৱাব লগা হয় উত্তৰটো তোমাৰ ৰূপাই দা ধৰাৰ কাৰণে তাৰপিছত এইটো শিকিবা আহোম ৰজাই কোন ঠাইত আজান ফকীৰক গড় সাজি দিছিল উত্তৰটো তোমাৰ দিশৌ মুখৰ সৰাগুৰিত তাৰপিছত ইয়াত যোৱা আৰু এটা আছে জিকিৰ গীতটোক ক্ষুদাৰ ৰচুল ক'ত লুকাই আছে বুলি কৈছে উত্তৰটো তোমাৰ মুমিনৰ আঁৰত চ' তোমালোকৰ দিবলগীয়া এই পাঠটোৰ এইখিনি আছিলে মোৰ ইম্পৰ্টেণ্ট কুৱেশ্যন আনচাৰ চ' গতিকে তোমালোকে ঘৰত ভালদৰে পঢ়িবলৈ চেষ্টা কৰিবা চ' ছাত্ৰ ছাত্ৰীসকল আজিৰ কাৰণে মই ইমানতে সমাপ্ত কৰিলোঁ ধন্যবাদ